বিজ্ঞানৰ দৃষ্টিত নামাজ ফেচবুকত চৰ্চিত হৈছে এটি পষ্ট ডাঃ আব্দুল কাদিৰ নামৰ লোকজনে লিখিছে পষ্টটো দৰ্শকৰ জ্ঞাতাৰ্থে আমি পঢ়ি দিছো পষ্ট ইছলামৰ পাঁচটা ভেটিৰ ভিতৰত দ্বিতীয় স্তম্ভ ইয়াত শাৰীৰিক আৰু মানসিক দুয়োটা ছিষ্টেম জড়িত হৈ থকাৰ কাৰণে নামাজ কেৱল ধৰ্মীয় অনুষ্ঠানতে সীমাবদ্ধ হৈ নাথাকি শৰীৰ বিকাশৰ ক্ষেত্ৰতো এক উল্লেখযোগ্য ভূমিকা পালন কৰি আহিছে বিজ্ঞানৰ দৃষ্টিত নামাজে কেনেকৈ শৰীৰ গঠনৰ লগতে আধ্যাত্মিক বিকাশত অৰিহণা যোগাইছে তাৰে এটা চমু আলোকপাত কৰা হল প্ৰথমতে এজন মুছলমানে দিনটোত পাঁচ বক্ত নামাজ পঢ়াটো বাধ্যতামূলক সহজকৈ কবলৈ গলে দিনত সোতৰ আকাত ফৰেজৰ লগতে চূন্নত মিলাই চল্লিশ ৰাকাত নামাজ পঢ়া হয় ইয়াৰ উপৰিও বছৰটোত তাৰাবী ঈদ আৰু অগণিত নফল নামাজ মুছলমানসকলে আদায় কৰে ইয়াকে কৰিবলৈ গৈ দুইৰ আকাত্য বাৰ আৰু দিনটোত দুশ আশী বাৰ উঠা বহা কৰিব লাগে নামাজ পঢ়া হয় এই সময়খিনিত ওজনৰ মানুহ এজনৰ আঠষষ্ঠীৰ পৰা আশী কেলৰি খৰচ হয় আমি ব্যায়াম কৰো শক্তি ক্ষয়ৰ কাৰণে আৰু নামাজেও কেলৰি ক্ষয় কৰে গতিকে নামাজৰ মাধ্যমেদি শাৰীৰিক ব্যায়াম হয় দ্বিতীয়তে নামাজত উঠা বহা কৰোঁতে শৰীৰৰ বিভিন্ন মাংসপেশী সংকুচিত বা দীঘলে দীঘলে টান খায় এইখিনি কৰোতে শৰীৰৰ গোটেই অংগ প্ৰত্যংগত জড়িত হৈ পৰে ফলত শৰীৰৰ ভিতৰত তেজ আৰু অক্সিজেন চলাচল স্তৰিত হয় যিটো ব্যায়াম কৰিলে হয় গতিকে নামাজ এটা ব্যায়াম যাৰ বৈজ্ঞানিক ভিত্তি আছে তৃতীয়তে নামাজ শৰীৰৰ এনাবলিক আৰু কেটাবলিক কাৰ্যৰ মাজত ক্ষমতা স্থাপন কৰে আৰু শৰীৰ সুস্থ সবল ৰখাত সহায় কৰে চতুৰ্থতে নামাজত কৰা তকবীৰ তহৰিমা কিয় থিয় হোৱা ৰুকু চিষ্টা বৈঠক আৰু চালাম ফেৰুৱা প্ৰতিটো কাৰ্যৰ বৈজ্ঞানিক তাৎপৰ্য আছে থিয় হৈ হাত কাণলৈ উঠালে মূৰৰ পৰা ভৰিলৈ বৰ্ধিত হাৰত ৰক্ত সঞ্চাৰণ হয় প্ৰথম বৈঠকত দহৰ পৰা বিশ ছেকেণ্ড আৰু দ্বিতীয় বৈঠকত ত্ৰিশৰ পৰা চল্লিশ ছেকেণ্ড সময় লাগে এই সময়খিনিত আঁঠু সম্পূৰ্ণ ভাজ কৰি বুঢ়া আঙুলিত জোৰ দি বহিলে মাংসপেশীৰ টেনশ্যন হয় ফলত ৰক্ত সঞ্চাৰণৰ লগতে কেলৰি খৰচ হয় আঁঠু সম্পূৰ্ণ ভাজ কিলাকতি আৰু কিলতি গাঁঠি এই সময়ত যথেষ্ট লৰচৰ আৰু ভৰ লব লগা হয় যি ব্যায়াম সদৃশ হয় চালাম ফিৰালে গলৰ মাংস পেশী আৰু ৰাজ হাড়ৰ লৰাচৰা হলে স্পডিলাইটিছ বেমাৰৰ ব্যায়াম কৰা হয় আৰু ঘাঁ বিষৰ উপশম ঘটিব পাৰে মছজিদত পঢ়া হয় তেনেহলে বাধ্যতামূলকভাৱে কিছুদূৰ খোজ কাঢ়িব লগা হয় আৰু ই ব্যায়াম সদৃশ হয় এনেকৈ নামাজৰ বাবে দৈনন্দিন পাঁচ বাৰ অতিৰিক্ত খোজ কঢ়া হল আৰু কিছু কেলৰি নিৰ্গত হয় যি শৰীৰৰ কাৰণে ব্যায়াম হয় ষষ্ঠতে ফজৰৰ নামাজ বেলি উঠাৰ আগতে পঢ়া হয় গতিকে সোনকালে টোপনিৰ পৰা উঠাৰ অভ্যাস এটি গঢ় উঠে আৰু প্ৰাত ভ্ৰমণৰ লগতে স্বাস্থ্যজনিত উপকাৰত আহে ঠিক তেনেকৈ ঈশাৰ নামাজ ৰাতি সাতৰ পৰা নটা বজাৰ ভিতৰত পঢ়ি বিচনালৈ যোৱা এটা অভ্যাসত পৰিণত হলে সোনকালে উঠাও অভ্যাস হৈ পৰে সপ্তমত জহৰৰ নামাজ আহাৰ খোৱাৰ আগতে পঢ়া হয় গতিকে খোৱাৰ আগতে নামাজৰ জৰিয়তে ব্যায়াম কৰি খোৱা হল যিয়ে হজম প্ৰক্ৰিয়াত সহায় কৰে অষ্টমত নামাজ পঢ়াৰ আগত উজু বাধ্যতামূলক আৰু লগতে গা ধোৱা আৰু মেচোৱা কৰা হয় ইয়ে শৰীৰৰ পৰা মইলাৰ লগতে চাফ চিকুণ হৈ থকাত সহায় কৰে আৰু বেমাৰ আজাৰ কমাই দিয়ে নৱমত কোৱা হয় যে ফজৰ নামাজ সৌন্দৰ্য বৰ্ধন জহৰ সম্পদ আহৰণ আৰু আচৰৰ নামাজ স্বাস্থ্য গঢ়াত সহায় কৰে কিছুসকল নামাজিৰ নুৰাণী চেহেৰা প্ৰথম দৃষ্টিতে গম পোৱা যায় আৰু ইয়াৰ বৈজ্ঞানিক ব্যাখ্যা উপযুক্ত আলোচনাৰ পৰাই সমৰ্থন কৰিব পাৰি দশমত আধ্যাত্মিক দিশৰ পৰা নামাজৰ গুৰুত্ব অপৰিসীম নামাজ হল আলৰ লগত কথোপকথন নামাজত ধ্যানৰ মাজেদি হয় আল্লাহৰ প্ৰতি আৰু ইয়ে প্ৰাপ্তিৰ দিশে ধাৱমান কৰে মাজেদিয়ে উন্মোচিত হব পাৰে আৰু আল্লাহৰ দিদাৰ লাভ সম্ভৱ গতিকে নামাজ হল মুমিনৰ কাৰণে সষ্টাৰ লগতে সৰ্বোচ্চ সংযোগ মাধ্যম সামৰণিত এইটোকে ক'ব পাৰোঁ যে নামাজ এটা ভাল শাৰীৰিক যোগাসন যি বিজ্ঞানসন্মত আৰু শাৰীৰিক আৰু মানসিক উৎকৰ্ষ সাধনৰ ক্ষেত্ৰত এটা উপকৃত আহিলা গতিকে নামাজ মানসিক প্ৰশান্তি তথা আধ্যাত্মিক বিকাশতো উল্লেখযোগ্য অৰিহণা যোগাব পাৰে এই দুয়োবিধ উৎকৰ্ষ সাধন একমাত্ৰ নামাজৰ জৰিয়তেই সম্ভৱ

এহলা কালত সুস্থ জীৱন আৰু পৰকালত মুক্তিৰ পথ প্ৰশস্ত হ'ব বুলি একিন সহকাৰে ক'ব পাৰি আল্লাই সকলোকে নামাজ কায়ম আৰু কুৰাণ তেলাৱধ কৰাৰ তফিক নচিব কৰক আমিন